হাতক ভৰসা কৰি চাইকেল নচলালে অখিলেছে জিকি জিকি হাৰিয়ানাত হাৰিল হাত মহাৰাষ্ট্ৰত নকৰে সেই মহাভুল ১৮ সমষ্টিত থাকিব চাইকেলৰ প্ৰাৰ্থী হৰাজিকা পিছত হ'ব প্ৰাৰ্থী কিন্তু দিবই দিব মহাৰাষ্ট্ৰ আৰু ঝাৰখণ্ডৰ নিৰ্বাচনৰ দিন মঙলবাৰে বিয়লিৰ ভাগলৈ ঘোষণাৰ সম্ভাৱনা আছে মহাৰাষ্ট্ৰক লৈ শাসক আৰু বিৰোধী পক্ষ দুয়োটা শিবিৰে যথেষ্ট যুদ্ধকালীন ক্ষিপ্ৰতাৰে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে মহাৰাষ্ট্ৰ দেশৰ অৰ্থনৈতিক ৰাজধানী সমগ্ৰ দেশৰ সৰ্বাধিক বিত্তীয় লেনদেন হয় মহাৰাষ্ট্ৰত দেশৰ সৰ্বাধিক ৰাজস্ব সংগ্ৰহ হয় মহাৰাষ্ট্ৰৰ পৰা গতিকে মহাৰাষ্ট্ৰখন নিজৰ দখলত ৰাখিবলৈ যৎপৰোনাস্তি চেষ্টা চলাইছে শাসক বিৰোধী দুয়োপক্ষই সৌসিদিনা হাৰিয়ানাত অনুষ্ঠিত বিধানসভাৰ নিৰ্বাচনত সকলোৱে কংগ্ৰেছে ক্ষমতা দখল কৰিব বুলি ভাবিছে যদিও মূৰকত গৈ তাত ক্ষমতা দখল কৰিলে বিজেপিয়েহে উল্লেখ্য হাৰিয়ানাৰ নিৰ্বাচনত বিৰোধী মিত্ৰজোঁটৰ ফালৰ পৰা কংগ্ৰেছ আৰু আপ দলে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল হাৰিয়ানাত অখিলেশ যাদৱে তেওঁৰ দল সমাজবাদী পাৰ্টীৰ ফালৰ পৰা কোনো প্ৰাৰ্থিত্ব প্ৰদান কৰা নাছিল কিন্তু মহাৰাষ্ট্ৰত অখিলেশ যাদৱে 18খন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বুলি আগতীয়াকৈ জনাই দিছিল সমাজবাদী পাৰ্টীৰ দুগৰাকী বিধায়ক আছে মহাৰাষ্ট্ৰত 288খন বিধানসভাৰ আসন থকা মহাৰাষ্ট্ৰৰ মুম্বাই ৰিজনত আছে মুঠ 37টা সমষ্টি এই 37টা সমষ্টি থকা মুম্বাই ৰিজন অঞ্চলত ঘাইকৈ উত্তৰ প্ৰদেশ আৰু বিহাৰৰ লোকেই কৰ্মসূত্ৰে স্থায়ীভাৱে আছে সেয়ে সেই 37টাৰ মাজেৰে 18টা সমষ্টিত প্ৰাৰ্থিত্ব দিব বিচাৰিছে অখিলেশ যাদৱে অহা 18 আৰু 19 অক্টোবৰত মালেগাঁও আৰু ধুলে অঞ্চলৰ কেইবাখনো জনসমাৱেশত অংশ ল'ব অখিলেশ যাদৱে তদুপৰি ইণ্ডিয়া মিত্ৰজোঁটৰ সংগী দলৰ নেতৃত্বৰ সৈতেও আলোচনা কৰিব অখিলেশ যাদৱে অখিলেশ যাদৱৰ দল সমাজবাদী পাৰ্টী দেশৰ সংসদত তৃতীয় সৰ্ববৃহৎ দল বিজেপি আৰু কংগ্ৰেছৰ পিছতেই মুঠ 37গৰাকী সাংসদেৰে তৃতীয় স্থানত আছে অখিলেশ যাদৱৰ দলটো অখিলেশ যাদৱৰ দলৰ এই সফলতাৰ আঁৰত আছে দুটা প্ৰধান মন্ত্ৰ প্ৰথম মন্ত্ৰটো হ'ল অখিলেশ যাদৱে অনুকৰণ কৰা PDF ফৰ্মুলা PDF ফৰ্মুলা অনুসৰি পিছপৰা দলিত আৰু অতি পিছপৰাসকলৰ অভাৱ অভিযোগ পূৰণৰ দাবী কৰে অখিলেশ যাদৱে ঠিক সেইদৰে তেওঁৰ দ্বিতীয় নীতিটো হ'ল য'ত তেওঁৰ দল শক্তিশালী তাতহে তেওঁ প্ৰাৰ্থিত্ব প্ৰদান কৰে হাৰিয়ানাৰ নিৰ্বাচনৰ সময়তো তেওঁ এটা কথাই কৈছিল যে যিটো দল যি স্থানত শক্তিশালী তাতহে সেই দলে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা উচিত সেয়া হাৰিয়ানা ইণ্ডিয়া মিত্ৰজোঁটৰ হৈ কেৱল কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰাটো বিচাৰিছিল অখিলেশ যাদৱে কিন্তু মহাৰাষ্ট্ৰৰ ক্ষেত্ৰত তেওঁৰ ধাৰণা সুকীয়া আৰু নীতিও স্পষ্ট মহাৰাষ্ট্ৰত তেওঁৰ যিহেতু দুগৰাকী বিধায়ক আছে সেয়ে তেওঁ মহাৰাষ্ট্ৰৰ আগন্তুক বিধানসভাত তেওঁৰ দলৰ আসন বৃদ্ধি কৰিব বিচাৰিছে বিগত লোকসভা নিৰ্বাচনত মহাৰাষ্ট্ৰৰ মুঠ 48খন আসনৰ 30খনে আছিল ইণ্ডিয়া মৰ্চাৰ দখলত ৰাজ্যখনত বিজেপিয়ে 9খন একনাথ সিন্দেপন্থী শিৱসেনাই 7খন অজিত পাৱাৰপন্থী NCPয়ে 1খন আৰু নিৰ্দলীয় সাংসদে 1খন আসন লাভ কৰিছিল ইণ্ডিয়া মিত্ৰজোঁটে হাৰিয়ানা ৰক্ষা কৰিব নোৱাৰিলে যদিও মহাশক্তিমান ৰূপত ধৰা দিবলৈ চেষ্টা কৰিছে মহাৰাষ্ট্ৰত নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট